হাই ফ্ৰেন্ডছ, পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ, গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰমত। ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব assam job career.in বুলি সাৰ্চ কৰিব লাগিব। সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেটসমূহ আপোনালোকক দি থাকোঁ, সেই ৱেবছাইটটো এনেদৰে আহি যাব। ইয়াতে আপোনালোকে যোনটো ফাৰ্ষ্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব। ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব। প্ৰাইভেট জবৰ সকলোখিনি জবেই ইয়াত আপডেট দিয়া হৈছে। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ টাটা ৰিক্ৰুটমেণ্ট 2026 প্ৰাইভেট জব ইন আছাম 2026 নিউ প্ৰাইভেট জব আছাম। নতুনকৈ কেইটামান ভাল ভাল পোষ্ট মুকলি কৰা হৈছে। তো যিসকলে প্ৰাইভেট ছেক্টৰত তেওঁ জব বিচাৰি আছে, আজি এই ভিডিঅ'টো তেওঁলোকৰ কাৰণে। যদি আপোনালোকে আগ্ৰহী হয় এই পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই আপোনালোকক এটা কথা জনাই থ'ব বিচাৰোঁ, মই কেৱল প্ৰাইভেট জবৰ যিসমূহ ইনফৰমেশ্যন সেই ইনফৰমেশ্যনসমূহে আপোনালোকৰ কাৰণে লৈ আহোঁ। আপোনালোকে যদি এই পোষ্টসমূহৰ কাৰণে ইণ্টাৰেষ্টেড হয় বা আবেদন কৰিব বিচাৰে, আবেদন কৰাৰ আগত নিজে এবাৰ ভালদৰে ভেৰিফিকেশ্যন কৰি ল'ব। আজি 1 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে মেফেয়াৰ স্প্ৰিং ভেলী ৰিজৰ্ট গুৱাহাটী। গুৱাহাটীত থকা মেফেয়াৰ স্প্ৰিং ভেলী ৰিজৰ্টৰ ফালৰ পৰা বহুকেইটা ভাল ভাল পোষ্ট মুকলি কৰিছে। প্ৰথমৰ পোষ্টটো মুকলি কৰা হৈছে চেলছ মেনেজাৰৰ বিভাগত, তাৰপিছতে আছে ইঞ্জিনিয়াৰিং এক্সিকিউটিভ, তাৰপিছতে আছে ইঞ্জিনিয়াৰিং ছুপাৰভাইজাৰ, তাৰপিছতে আছে ফাইনেন্স এক্সিকিউটিভ, চেলছ কৰ্ডিনেটৰ, গেষ্ট ৰিলেশ্যন এক্সিকিউটিভ, F&B মেনেজাৰ আৰু এছিষ্টেণ্ট মেনেজাৰ। তো এই ৰিজৰ্টখনৰ ফালৰ পৰা বহুকেইটা ভাল ভাল পোষ্ট মুকলি কৰিছে। তো যিসকলে আগ্ৰহী হয় গুৱাহাটীত থকা মেফেয়াৰ স্প্ৰিং ভেলী ৰিজৰ্টত জব কৰিবৰ কাৰণে, তেওঁলোকে এই পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব। আবেদন কৰিবৰ কাৰণে ইয়াতে দুটাকৈ মেইল দিয়া হৈছে। যিকোনো এটা মেইলত আপোনালোকৰ আপডেটেড বায়'ডাটাখন চেণ্ড কৰি পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। যেতিয়া আপোনালোকে এই মেইলত বায়'ডাটা চেণ্ড কৰিব, ছাবজেক্ট লাইনত মেনশ্যন কৰি দিব ওপৰৰ কোনটো পোষ্টৰ কাৰণে আপুনি আবেদন কৰিছে। লাষ্ট ডেট দিয়া হৈছে 12 এপ্ৰিললৈকে। পোষ্টকেইটা যদি শ্বৰ্টলিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে VisionQ গুৱাহাটী ফালৰ পৰা পোষ্ট মুকলি কৰিছে। প্ৰথমৰ পোষ্টটো মুকলি কৰা হৈছে ইংলিছ ফেকাল্টি বিভাগত। টোটেল এটা পোষ্ট মুকলি কৰা হৈছে। ইয়াৰ কাৰণে দৰমহা দিয়া হ'ব 12,000 পৰা 18,000 টকা প্ৰতি মাহে দৰমহা। আৰু এই পোষ্টটোৰ কাৰণে বয়সৰ সীমা বিচৰা হৈছে 26 পৰা 35 বছৰ। শিক্ষাগত অৰ্হতা গ্ৰেজুৱেট, পোষ্ট গ্ৰেজুৱেট সকলে আবেদন কৰিব পাৰিব। যিসকলে ইংলিছ ৰিলেটেড ফিল্ডৰ ওপৰত গ্ৰেজুৱেট, পোষ্ট গ্ৰেজুৱেট কৰিলে তো তেওঁলোকে এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। এক্সপিৰিয়েঞ্চ মিনিমাম 6 মাহ টিচিং এক্সপিৰিয়েঞ্চ বিচৰা হৈছে কম্পিটিটিভ এক্সামৰ ওপৰত। আৰু যোনসকলৰ অলৰেডি এক্সপিৰিয়েঞ্চ আছে তেওঁলোকে যদি আবেদন কৰে তেওঁলোকক প্ৰিপেড দিয়া হ'ব। ফ্ৰেছাৰ কেন অলছ' এপ্লাই। পোষ্টটোৰ কাৰণে ফ্ৰেছাৰসকলেও আবেদন কৰিব পাৰিব। ছেকেণ্ড পোষ্টটো মুকলি কৰা হৈছে অফিচ কৰ্ডিনেটৰ বিভাগত অনলি ফৰ মেল কেণ্ডিডেট। তো ছেকেণ্ড পোষ্টটো অকল পুৰুষসকলৰ কাৰণে মুকলি কৰা হৈছে। পুৰুষসকলেহে আবেদন কৰিব পাৰিব, ফিমেলসকলে আবেদন নকৰিব। টোটেল এটা পোষ্ট মুকলি কৰা হৈছে। চেলাৰী 10,000 পৰা 15,000 টকা প্ৰতি মাহে দৰমহা দিয়া হ'ব এই পোষ্টটো কৰাৰ বাবদ। ইয়াৰ কাৰণে বয়সৰ সীমা 21 পৰা 35 বছৰ বিচৰা হৈছে। শিক্ষাগত অৰ্হতা গ্ৰেজুৱেট ইন এনি ডিচিপ্লিন। গ্ৰেজুৱেটসকলে এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লগতে এক্সপিৰিয়েঞ্চ থাকিব লাগিব মিনিমাম 3 মাহৰ এক্সপিৰিয়েঞ্চ অফিচ এডমিনিষ্ট্ৰেশ্যনৰ ওপৰত এক্সপিৰিয়েঞ্চ বিচৰা হৈছে। ফ্ৰেছাৰ কেন অলছ' এপ্লাই। এই পোষ্টটোৰ কাৰণেও ফ্ৰেছাৰসকলে আবেদন কৰিব পাৰিব। তাৰপিছতে 3 নম্বৰ পোষ্টটো হৈছে ডিজিটেল হেডৰ বিভাগত পোষ্ট মুকলি কৰিছে এটা। ইয়াৰ কাৰণে দৰমহা দিয়া হ'ব 11,000 পৰা 16,000 টকা প্ৰতি মাহে দৰমহা। আৰু এই পোষ্টটো কৰাৰ বাবদ আপোনালোকক শিক্ষাগত অৰ্হতা বিচৰা নাই, ইয়াতে মেনশ্যন কৰা নাই শিক্ষাগত অৰ্হতা কিমান কি লাগিব। এজ লিমিটটো দিয়া হৈছে 21 পৰা 35 বছৰ এজ লিমিট বিচৰা হৈছে। আৰু এক্সপিৰিয়েঞ্চ বিচাৰিছে ভিডিঅ' এডিটিং, গ্ৰাফিক্স ডিজাইনিং, ডিজিটেল মাৰ্কেটিং এটচেট্ৰা। তো এইখিনিৰ ওপৰত আপোনালোকৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব। ফ্ৰেছাৰ কেন অলছ' এপ্লাই। তো এই পোষ্টটোৰ কাৰণেও ফ্ৰেছাৰসকলে আবেদন কৰিব পাৰিব। তাৰপিছতে পোষ্ট আছে অফিচ বয় বিভাগত। এই বিভাগত এটা পোষ্ট মুকলি কৰা হৈছে আৰু ইয়াৰ কাৰণে চেলাৰী দিয়া হ'ব 8,000 পৰা 12,000 টকা প্ৰতি মাহে দৰমহা। এজ লিমিট 18 পৰা 30 বছৰলৈকে যিসকল কেণ্ডিডেট আছে তেওঁলোকে আবেদন কৰিব পাৰিব। আৰু ইয়াৰ কাৰণে মিনিমাম ক্লাছ 8 পাছ বা 10 পাছ হ'লে আবেদন কৰি ল'ব পাৰিব।
ফ্ৰেছাৰ কেন অলছ' এপ্লাই তো এই পোষ্টটোৰ কাৰণে কোনো ধৰণৰ এক্সপিৰিয়েঞ্চ নালাগে ফ্ৰেছাৰসকলে আবেদন কৰিব পাৰিব তো যিসকলে এই পোষ্টসমূহৰ কাৰণে ইণ্টাৰেষ্টেড হয় এলিজিবল কেণ্ডিডেটসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউম বায়োডাটা সেন্ড কৰি পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে মেইলত ৰিজিউম বা বায়োডাটাখন সেন্ড কৰিব সাবজেক্ট লাইনতে মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে কন্টেক্ট নম্বৰটা দিয়া হৈছে পোষ্টসমূহৰ বিষয়ে যদি এডকৈ আৰু কিবা জানিব বিচাৰে 6001214044 এই নম্বৰটো যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 12 এপ্ৰিললৈকে পোষ্টকেইটা যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিওটো যদি চাই ভাল পায় ভিডিওটো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশ্যন ফিজ বা ইন্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে নেক্সট পোষ্টটো মুকলি কৰা হৈছে 3 নম্বৰ জবটো টেলিকলাৰ কোচিং ইনষ্টিটিউট ইটানগৰ তো এই পোষ্টটো মুকলি কৰা হৈছে কোচিং ইনষ্টিটিউটৰ ফালৰ পৰা ইটানগৰত থকা এখন কোচিং ইনষ্টিটিউটৰ ফালৰ পৰা টেলিকলাৰ বিভাগত পোষ্টটো মুকলি কৰিছে ইটানগৰ আৰু অৰুণাচল প্ৰদেশৰ লোকেশ্যনত স্যালাৰিটো আপোনালোকক দিয়া হ'ব 15 পৰা 20000 টকা প্ৰতি মাহে দৰমহা জবটো কৰাৰ বাবদ আপোনালোকে পাই যাব প্লাস ফ্ৰী ফুডিং আৰু লোডিং থকা আৰু খোৱা সুবিধা আপোনালোকক দিয়া হ'ব পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় সো প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড সিভিখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব লাষ্ট ডেট দিয়া হৈছে 12 এপ্ৰিললৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে টাটা AIG গুৱাহাটী ফালৰ পৰা পোষ্ট মুকলি কৰিছে চেনেল সেলছ মেনেজাৰ এজেন্সি সেলছৰ বিভাগত এই পোষ্টটো মুকলি কৰা হৈছে তো টাটা ফালৰ পৰা এই পোষ্টটো মুকলি কৰিছে যিসকল আগ্ৰহী হয় টাটাত জব কৰিবৰ কাৰণে তেওঁলোকে এই পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব জব ডেসক্ৰিপচন খিনিতে মেনশন কৰা হৈছে গুটেখিনি এবাৰ ভালদৰে পঢ়ি চাই ল'ব সেকেন্ড এলিজিবিলিটি ক্ৰাইটেৰিয়া তো কেনেকুৱা কি এলিজিবিলিটি লাগিব এই পোষ্টৰ কাৰণে সাউন্ড নলেজ বিচৰা হৈছে অফ হেল্থ ইনস্যুৰেন্স ইজ মাষ্ট সাউন্ড নলেজ আপোনালোকৰ থাকিব লাগিব হেল্থ ইনস্যুৰেন্স ইজ মাষ্ট এক্সপেৰিয়েন্স ইন এজেন্সি চেনেল সেলছ ইন মেন্ডেটৰী তো এক্সপেৰিয়েন্স থাকিব লাগিব এজেন্সি চেনেল সেলছ কৰা বাধ্যতামূলক যোন সকলৰ এক্সপেৰিয়েন্স আছে এজেন্সি সেলছ চেনেল সেলছৰ ওপৰত তো সেই সকলে আবেদন কৰিব পাৰিব ষ্ট্ৰং কমিউনিকেশ্যন এণ্ড টিম হেণ্ডলিং স্কিল বিচৰা হৈছে লগতে ৰিজাল্ট ওৰিয়েণ্ট উইথ লিডাৰশ্বিপ কোৱালিটিজ বিচৰা হৈছে তো এইখিনি আপোনালোকৰ এলিজিবিলিটি ক্ৰাইটেৰিয়া তো যিসকল এলিজিবল হয় তেওঁলোকে আবেদন কৰি ল'ব পাৰিব স্যালাৰি এজ পাৰ মাৰ্কেট ষ্টেণ্ডাৰ্ডৰ আন্ডাৰত যথেষ্ট পৰিমাণে এটা আপোনালোকৰ ভাল স্যালাৰি দিয়া হ'ব দৰমহাটো কেণ্ডিডেটজনৰ ওপৰত ডিজাৰ্ভ কৰিব পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় সো প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড CV বা বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 12 এপ্ৰিললৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে গভৰ্ণমেণ্ট ৰান NGO প্ৰজেক্ট নলবাৰী তো পোষ্টটো মুকলি কৰা হৈছে গভৰ্ণমেণ্টৰ ফালৰ পৰা এটা NGO প্ৰজেক্টত নলবাৰী লোকেশ্যনত পোষ্ট মুকলি কৰিছে প্ৰথমৰ পোষ্টটো মুকলি কৰা হৈছে কাউন্সিলৰ বিভাগত আৰু সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে প্ৰটেক্টিভ মেম্বাৰ আৰু মাল্টি টাস্কাৰৰ বিভাগত তো দুটাকৈ পোষ্ট মুকলি কৰা হৈছে যিসকল এলিজিবল হয় পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াৰ কাৰণে এলিজিবিলিটি মাষ্ট হেভ এ মাষ্টাৰ ডিগ্ৰী বিচৰা হৈছে পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় সো প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে মেইলত বায়োডাটাখন সেন্ড কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব ওপৰৰ কোনটো পোষ্টৰ কাৰণে আপোনালোকে আবেদন কৰিছে কন্টেক্ট নম্বৰ দিয়া হৈছে দুটাকৈ 8822145287 আনটো হৈছে 9706076864 এই নম্বৰ কেইটাত যোগাযোগ কৰি পোষ্ট কেইটাৰ বিষয়ে যদি এডকৈ আৰু কিবা জানিব বিচাৰে গুটেখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 12 এপ্ৰিললৈকে পোষ্ট কেইটা যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে মাদাৰ্স জিনিয়াস স্কুল দিছপুৰ তো পোষ্টটো মুকলি কৰা হৈছে দিছপুৰত থকা এখন স্কুলৰ ফালৰ পৰা ইয়াতে টিচাৰৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে
স্কুলখন হৈছে CBSE কাৰিকুলাম স্কুল তো CBSE স্কুলত যিসকলে জব কৰিব বিচাৰে তেওঁলোকে এই পোষ্ট কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব প্ৰথমৰ পোষ্টটো মুকলি কৰা হৈছে আছামিজ টিচাৰ বিভাগত ক্লাছ 1 to 5 লৈকে পঢ়াব পৰাকৈ অসমীয়া পঢ়াব পৰাকৈ শিক্ষকৰ বিভাগত পোষ্ট মুকলি কৰিছে সেকেন্ড পোষ্টটো অল সাবজেক্ট পঢ়াব পৰাকৈ শিক্ষকৰ বিভাগত পোষ্ট মুকলি কৰিছে ক্লাছ 1 ৰ পৰা 5 লৈকে মানে 1 to 5 ক্লাছলৈকে পঢ়াব পৰাকৈ শিক্ষকৰ বিভাগত পোষ্ট মুকলি কৰিছে তাৰ পিছৰ শেষৰ পোষ্টটো মুকলি কৰিছে নাৰ্সাৰী টু ইউকেজি টিচাৰ তো নাৰ্সাৰীৰ পৰা ইউকেজি লৈকে পঢ়াব পৰাকৈ শিক্ষকৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে তো যিসকল এলিজিবল ক্যান্ডিডেট আপোনালোকে যদি আগ্ৰহী হয় ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউমখন সেন্ড কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে মেইলত বায়োডাটা বা ৰিজিউম সেন্ড কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লাষ্ট ডেট দিয়া হৈছে 13 এপ্ৰিললৈকে পোষ্ট কেটা যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 7 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে সায়াম ৰফ উলুবাৰী গুৱাহাটী ফালৰ পৰা তো এই পোষ্টটো মুকলি কৰা হৈছে গুৱাহাটী উলুবাৰীত থকা সায়াম ৰফৰ ফালৰ পৰা মুকলি কৰিছে কাস্টমাৰ ৰিলেশনশিপ এক্সিকিউটিভ বিভাগত কি ৰেসপন্সিবিলিটিজ সমূহ মেনশন কৰা হৈছে গুটেসমূহ হেবা ভালদৰে পঢ়ি চাই ল'ব যিসকল এলিজিবল হয় তেওঁলোকে আবেদন কৰি ল'ব পাৰিব কোৱালিফিকেশন বিচৰা হৈছে ৰিক্ৰুটমেন্টৰ কাৰণে গ্ৰেজুৱেট বেচেলাৰ ডিগ্ৰী ইন কমিউনিকেশন অৰ মাৰ্কেটিং তো কমিউনিকেশন আৰু মাৰ্কেটিংত গ্ৰেজুৱেট বেচেলাৰ ডিগ্ৰী কৰা ক্যান্ডিডেট বিচাৰিছে গুড কম্পিউটাৰ নলেজ এণ্ড CRM সফটৱেৰ ভাল কম্পিউটাৰ নলেজ থাকিব লাগিব CRM সফটৱেৰৰ ওপৰত ষ্ট্ৰং কমিউনিকেশন এণ্ড অৰ্গেনাইজেশনেল স্কিল বিচৰা হৈছে আৰু ল্যাঙ্গুৱেজ জানিব লাগিব বেংগলী হিন্দী ইংলিশ স্যালাৰি আপোনালোকক দিয়া হ'ব এই পোষ্টটো কৰাৰ বাবদ 15 ৰ পৰা 22000 টকা প্ৰতি মাহে দৰমহা তো পোষ্টটোৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেটটো দিয়া হৈছে 14 এপ্ৰিললৈকে পোষ্ট কেটা যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এই কেটা আছিল আজি আপোনালোকৰ কাৰণে লৈ আহা প্ৰাইভেট জবৰ আপডেট আশা কৰো ভিডিওটো চাই আপোনালোকে উপকৃত হ'ব ভিডিওটো চাই যদি ভাল পায় ভিডিওটো গৈ লাইক আৰু শেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশন সমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিওৰ সৈতে লগ পাম অহাকালিলৈ আৰু যোনসকল এলিজিবল হয় বা যিসকলে প্ৰাইভেট সেক্টৰত জব বিচাৰি আছে আপোনালোকে ভিডিওটোত যদি আপোনালোকে বিচৰা ধৰণে জব পায় অতি সোনকালে আবেদন কৰি ল'ব